ভিডিওটো আৰম্ভ কৰাৰ আগত ক'বলৈ ওলাইছো যদি আপোনালোকে এক মাহৰ ৰিচাৰ্জ ফ্ৰীতে কৰিম বুলি ভাবিছে জিও এয়াৰটেল আইডিয়া যি কি সিম নাথাকক কিয় আপোনালোকে ফ্ৰী ৰিচাৰ্জ কৰিব পাৰিব তাৰ বাবে এটা এপ ডাউনলোড কৰিব লাগিব এপটোৰ লিংকটো ডেসক্ৰিপচনত দি থম আপোনালোকে ডাউনলোড কৰি ভেৰিফাই কৰিব নমস্কাৰ পুনৰ এটা নতুন ভিডিও লৈ আপোনালোকক মিণ্টু আসাম টেকনিক্যাল চেনেলটোলৈ স্বাগতম জনাইছো বন্ধুসকল আপোনালোকে বেনাৰখনত ঠিকই দেখা পাইছে যে এইবাৰ যিসকল লোকে 2000 টকা পোৱা নাই সেইসকলে 2000 টকা পাব আৰু এই 2000 টকাটো ৰেজিষ্ট্ৰেচন ফৰ আসাম কেয়াৰ ফাইনান্সিয়েল এসিস্টেন্সৰ পৰা পাব আৰু ইয়াৰে লিংকটো মই এই ভিডিওটো ডেসক্ৰিপচনত দি থম আপোনালোকে ডেসক্ৰিপচনত চেক কৰি কিনে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে এইটো পেজলৈ এনেকৈ আহিব পাৰিব আৰু ইয়াতে আপোনালোকক মই কমপ্লিট ফৰ্মটো ফিলআপ কৰি দেখাই দিম আপোনালোকে চাই থাকক আৰু বন্ধুসকল মই আপোনালোকক ক'বলৈ ৰৈ গৈছিলে যে এইবাৰ এই 2000 টকাটো অসমৰ বাহিৰত যিখিনি লোক আছে সেইখিনিহে পাব যদি আপুনি অসমৰ ভিতৰত আছে তেনেহলে আপুনি নাপায় আৰু এইখন ফৰ্ম আপুনি ফুলতে ফিলআপ নকৰিব কাৰণ আপুনি যদি ফুলতে ফিলআপ কৰে তেনেহলে আপোনাৰ ওপৰত কেছ হৈ যাব পাৰে তো অসমৰ বাহিৰত যে সকল মানুহ আছে সেই সকলে এই 2000 টকাটো পাব তো তাৰ বাবে কি কৰিব লাগিব চাওক ইয়াতে লিখা আছে আই এম এ পাৰ্মানেন্ট ৰেসিডেন্ট অফ আসাম ইয়াতে আপোনালকে ইএস বহাই দিব মই দেখাই দিছো আপোনালকে এনেকৈ এবাৰ ক্লিক কৰি দিব ইসব আৰু ইয়াতে সেকেন্ডত লিখা আছে আই এম currently outside Assam তাৰ মানে আপুনি অসমৰ বাহিৰত আছে নে তো আপুনি ইএস বহাই দিব আৰু ইয়াতে দিয়া আছে যে মাই ফ্যামিলি ইনকাম ইজ বিলো 5 লাখ পার annum তো আপোনাৰ জন্য 5 লাখৰ ওপৰত ইনকাম আছে বা কতলত কম আছে ইএস ন বহাই দিব আপুনি এইটো নিশ্চয় গম পাব আৰু ইয়াতে আপোনালকে দেখা পাইছে ইউৰ নেম ইজ এ বেংক ৰেকৰ্ডছ আপোনাৰ বেংকত কি নাম আছে আপোনাৰ বেংকত যিটো নাম আছে আপুনি সেই নামটো বহাই দিব আৰু লগতে ইয়াতে লিখা আছে এস আপোনালকে ইয়াতে এস টু বহাই দিব ইয়াতে জেন্ডাৰ টু মেল নে ফিমেল আপুনি বহাই দিব ইয়াতে ইয়াতে সোজ বুলি যি আছে ইয়াতে এনেকৈ ক্লিক কৰি দিলে মেল ফিমেল আহি যাব আৰু লগতে ইয়াতে আছে যে অকুপেচন তো অকুপেচন যেতি আপোনালকে ইয়াতে যদি আপুনি বাহিৰত কাম কৰি আছে তেনেহলে আপোনালকে ওয়াৰ্কাৰ লিখি দিব আৰু যদি আপুনি ষ্টুডেন্ট হয় তেনেহলে আপুনি ষ্টুডেন্ট লিখি দিব অকুপেচনত তো তলত আহিছে কন্টাক্ট নাম্বার আপোনাৰ যেটো মোবাইল নম্বৰ চলি আছে বৰ্তমান হেতু কন্টাক্ট নম্বৰ ইয়াতে বহাই দিব ফুল নকৰিব একো বস্তু আদাৰ কন্টাক্ট নাম্বাৰ আপোনাৰ আৰু এটা যদি বেলেগ নম্বৰ আছে আপুনি সেই নম্বৰটো বহাই দিব আৰু লগতে আপোনাৰ মোবাইলত থকা ইমেল আইডিটো বহাই দিব আৰু যদি ইমেল আইডিটো নাইও তথাপিতো চিন্তা কৰিব নালাগে ইমেল আইডিটো নবহালেও কথা নাই আৰু কমপ্লিট প্ৰেজেন্ট এড্ৰেছ আপুনি অসমৰ বাহিৰত যেটো ঠাইত আছে আপোনালোকে সেই ঠাইৰ কমপ্লিট ফুল এড্ৰেছ আপোনালোকে বহাই দিব আৰু ইয়াতে লিখা আছে যে ইউৰ কমপ্লিট নেটিভ এড্ৰেছ মানে আপুনি অসমত আপোনাৰ নিজা ঘৰৰ জাগাৰ গোটেইখিনি এড্ৰেছ বহাই দিব বুজি পাইছে নহয় আৰু লগতে ইয়াতে দেখা পাইছে ইয়াতে পুলিশ ষ্টেচন লিখা আছে ইয়াতে ফুল হৈছে কিন্তু এটো পুলিশ ষ্টেচন হয় আপোনাৰ অৰিজিনেল ঘৰৰ পুলিশ ষ্টেচন বহাই দিব আৰু লগতে ইয়াতে লেখা আছে চাওক গ্ৰাম পঞ্চায়ত নেম আপোনাৰ গ্ৰাম পঞ্চায়ত নেমৰ ইয়াতে বহাই দিব আপোনাৰ নেমটো বহাই দিব গ্ৰাম পঞ্চায়তখনৰ নামটো বহাই দিব আৰু লগতে ইয়াতে লিখা আছে সিলেক্ট ইউৰ কনসিস্টেন্সি ন তো ইয়াতে আপোনালোকে ইয়াতে চ'জ কৰি ল'ব আপোনাৰ যি হয় ইয়াতে আপোনালোকে সিলেক্ট কৰি ল'ব আৰু লগতে সিলেক্ট ইউৰ নেটিভ ডিস্ট্ৰিক্ট আপোনাৰ ঘৰৰ ডিস্ট্ৰিক্টখনৰ নাম কি আপুনি এই ডিস্ট্ৰিক্টটো বহাই দিব আৰু লগতে ইয়াতে লিখা আছে যে ফ্যামিলি মেম্বার্স নেমস এজ কন্টাক্ট নাম্বার মানে ইয়াতে কি লিখা আছে মই আপোনালোকক বুজাই দিও যদি অসমৰ বাহিৰত আপোনাৰ বাহিৰে আপোনাৰ লগত কোনোবা ভাইটি দাদা বা আপোনাৰ ফ্যামিলি আছে তেনেহলে আপুনি ইয়াতে গোটেইখিনি সম্পূৰ্ণ প্ৰসেস লিখি দিব মোবাইল নম্বৰ নেম এজ গোটেইখিনি বহাই দিব আৰু যদি নাই কোনো নাই আপুনি অকলে আছে তেনেহলে ন বহাই দিব আৰু লগতে ইয়াতে কি লিখা আছে এন ইমিডিয়েট ফ্যামিলি মেম্বাৰ কাৰেন্টলি ষ্টেইং ইন আসাম তো আপোনাৰ যেটো অৰিজিনেল ঘৰৰ আপুনি আপোনাৰ ৰেসিডেন্ট মানে কোনোবা এজন আপোনাৰ সম্পৰ্কীয় ব্যক্তিৰ নাম মোবাইল নম্বৰ এজ গোটেইখিনি ইয়াতে বহাই দিব আপোনাৰ ৰিলেশন থকা মানুহৰ আৰু ইয়াতে লিখা আছে যে বেংক একাউণ্ট নম্বৰ আপোনাৰ যেটো বেংক একাউণ্ট নম্বৰ আছে সেই বেংক একাউণ্ট নম্বৰটো ইয়াতে বহাই দিব আৰু তলত লিখা আছে বেংক নেম আপোনাৰ বেংকৰ নামটো ইয়াতে বহাই দিব ধুনিয়াকৈ ভুল নকৰিব আৰু আইএফএসসি কোড আপোনাৰ বহিটোত আইএফএসসি কোড বুলি লিখা থাকিব কোড নম্বৰ কেইটামান সেই কোড নম্বৰ কেইটা ইয়াতে ধুনিয়াকৈ বহাই দিব ভুল নকৰিব আৰু ইয়াতে লিখা আছে ফাদাৰ আই এম অ্যাওয়াৰ ইয়াতে আপোনালোকে ইয়েস ক্লিক কৰি দিব আৰু ইয়াতে কি লিখা আছে আই সাৰ্টিফাই সাৰ্টিফাই টু ইয়াতে আপোনালোকে ইয়েস বহাই দিব এই দুটাৰ আপোনালোকে ইয়েস বহাই দিব আৰু আকৌবাৰ কৈছো আপোনালোকে ফুল নকৰিব যদি আপোনালোকে অসমতে আছে তেনেহলে এই ফৰ্মখন ফিলআপ নকৰিব ফুলতে কেছ হৈ যাব পাৰে তো এই দুটা আপোনালোকে ইয়েস বহাই কিনে আপোনালোকে সাবমিট কৰি থব আৰু কিছুদিন পিছতে আপোনালোকৰ একাউন্টছত টকাটো হুমাই যাব তো বন্ধুসকল আজিৰ ভিডিওটো ইমান আছিলে যদি ভাল লাগিলে প্লিজ লাইক কৰক আৰু ভিডিওটো শ্বেয়াৰ কৰক আৰু চেনেলটো সাবস্ক্ৰাইব কৰক নতুন নতুন নিউজবোৰ পাই থাকিবৰ বাবে ধন্যবাদ জয় আয়ক